আজি বিধানসভা দাখিল হব 2024-25 বৰ্ষৰ ৰাজ্যিক বাজেট বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিয়লি আৰু হৈ বজাৰ দাখিল কৰিব বাজেট বাজেটকলৈ ৰাজ্যজুৰি দেখা গৈছে কুচকাৱাজ বিভিন্ন ধৰণৰ আশা প্ৰত্যাশা আছে এই বাজেটখনৰ পৰা সৰ্বসাধাৰণৰ পিছে বাজেটখন কেনেকুৱা হ'ব কি ধৰণে বাজেটত সৰ্বসাধাৰণৰ বাবে থাকিব হকা সুবিধা বাকি নতুন দিক থাকিব পাৰে কি নতুন আঁচনি এই বাজেটত ঘোষণা হ'ব পাৰে ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ দেখা গৈছে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু নিৰ্বাচন কেন্দ্ৰিক বাজেট দাখিল কৰিব পাৰে মন্ত্রী অজন্তা নেওগে চর্চা ইধরদেই হয়েছে এই বাজেটত সকল শ্রেণীকে সন্তুষ্ট করার চেষ্টা করিব সরকারে যেটো সন্মুখত নির্বাচন আছে নির্বাচনলৈ বৰ বেছি দিন নাই তেনে পৰিপ্ৰেক্ষিতত এই নিৰ্বাচনৰ যি এটা প্ৰভাৱ হিয়া এই বাজেটখনত দেখা যাব পাৰে বুলি বিভিন্নজনে ইতিমধ্যে মন্তব্য কৰিছে যে বাজেট নিৰ্বাচনমুখী হ'ব পাৰে বাজেট 2024-25 কি থাকিব বাজেটত বিত্তমন্ত্ৰী অজন্তা নেওগে আজি বিয়লি আঢ়ৈ বজাত বাজেট দাখিল কৰিব আঢ়ৈ বজাৰ লগে লগে বিত্তমন্ত্ৰী বাজেট দাখিল কৰিব या 2024-25 बर्षर बजेट और विधानसभा आज जी बजेट दाखिल हब विशेषक बजेट सर्वसाधारण श्रेणीर बारे कि धरणर सकाह थाकिब बा साधारण लोके कि धरणे ये बजेटखनत किबा नतुन आँचनी लाभ करिब नेकि उन्नयनमूलक कोनबुर कथा इयात विशेषक सन्निविष्ट हब बा कि धरणर नतुन घोषणा हब पारे সেইখিনিৰ ওপৰত দৃষ্টি নিবদ্ধ থাকিব আজি ৰাজ্যবাসীৰ আৰু বিশেষকৈ বাজেটক লৈ ৰাজ্যজুৰি দেখা গৈছে কুচকাৱাজ ইতিমধ্যে বাজেটক লৈ ৰাজ্যজুৰি কুচকাৱাজ দেখা গৈছে লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি কিন্তু এবেলি এই বাজেট 2024-25 বিত্তীয় বৰ্ষৰ বাজেট নিৰ্বাচন কেন্দ্ৰিক বাজেট হ'ব বুলিয়ে অধিক চৰ্চিত হৈছে বাজেট 2024-25 কি থাকিব বাজেটত বাজেটত অৰুণোদয় আঁচনিক লৈ নতুন কিবা ঘোষণা হ'ব পাৰে নেকি অৰুণোদয় আঁচনিয়ে এতিয়া অধিক লোকক সামৰি লৈছে অৰুণোদয় আঁচনিৰ অধীনত কিবা নতুন থাকিব পাৰে নেকি ঘোষণা সেয়াটা লক্ষণীয় দিশ এটা অৰুণোদয় আঁচনিৰ ধন বৃদ্ধিৰ প্ৰস্তাৱ লোৱা হ'ব পাৰে নেকি নিবনুৱা সংস্থাপনৰ বাবে কি নতুন আঁচনি থাকিব বাজেটত লাখপতি বাইদেউসকলৰ বাবে কি থাকিব পাৰে বাজেটত লাখপতি বাইদেউসকলক ইতিমধ্যে প্ৰধানমন্ত্ৰীয়ে উল্লেখ কৰিছে যে অহাটো কিছুদিনৰ ভিতৰতে 3 কোটি লাখপতি বাইদেউ হোৱাৰ লক্ষ্য এটা লোৱা হৈছে সৰকাৰৰ ফালৰ পৰা আৰু এই বাজেটে সৰ্বসাধাৰণক কি ধৰণে হকাহ দিব অৰুণোদয় আঁচনিৰ প্ৰসংগ ইয়াত আহিব পাৰে লাখপতি বাইদেউৰ প্ৰসংগ ইয়াত আহিব পাৰে লগতে মাইক্ৰ ফাইনেন্সক লৈ বাজেটত কি বিশেষ ঘোষণা হয় সেয়া লক্ষণীয় হ'ব ৰাজ্যৰ বিত্তীয় ঘাটি জোৰা মাৰিবলৈ কি ৰণনীতি ল'ব চৰকাৰে राज्यर वित्तीय घाटी जोरा मारिবলৈ কি ৰণনীতি হ'ব সৰকাৰৰ বৰ্ধিত ঋণৰ বোজা হ্ৰাসৰ বাবে বাজেটত কিবা বিশেষ দিশ থাকিবনে ৰাজ্যত আৰু নতুন দলং পথৰ ঘোষণা হ'ব নেকি এই বিষয়টোৰ ওপৰত আচলতে আশা এই ধৰণৰ বা এই ধৰণে অনুমান কৰা হৈছে যে হয়তো নতুন দলং বা নতুন পথৰ বাট আৰু মুকলি হ'ব পাৰে ৰাজ্যত আৰু নতুন দলং পথৰ ঘোষণা হ'ব পাৰে নতুন কিবা মেডিকেল কলেজৰ ঘোষণা হ'ব পাৰে নেকি সেয়া এটা দিশ আৰু লগতে বৈদ্যুতিক বাহনক লৈ নতুন পৰিকল্পনা থাকিব নেকি বাজেটত চাহ শ্ৰমিকৰ বাবে কিবা ভাল খবৰ আনিবনে বাজেটে স্বাভাৱিকতে সেয়া এটা প্ৰসংগ নামঘৰ মন্দিৰৰ সংৰক্ষণ আৰু উন্নয়নৰ বাবে বাজেটত বিশেষ দিশ হয়তো থাকিব পাৰে অনুমান কৰা হৈছে কৰ ব্যৱস্থাত কিবা সংশোধনী থাকিব পাৰে বাজেটত লগতে ৰাজহ বৃদ্ধিৰ কি পৰিকল্পনা আছে সৰকাৰৰ हे दिखपुर निश्चयको बजेटत उल्लेख हब और हे धरणे राजह बृद्धिर की परिकल्पना थाकिब बजेटत ए विषयटो एटा अन्यतम चर्चार केन्द्रबिन्दु अरुणोदय आँचनिर धन बृद्धिर प्रस्तावर परा लाखपति बाइदेउक लै किबा नतुन घोषणा बा दलंग पथ नतुनकै निर्माण हब नेकि राजह बृद्धिर जी दिश बा जी बात या कि धरणे राज्य सरकारे मुकली करिब या 2024-25 वित्तीय बर्षर बजेट आज विधानसभा बियली आढ़ई बजात वित्तमंत्री अजन्ता नेओगे बजेट दाखिल करिब और ए बजेटक लै माइक्रो फाइनेन्सर दिशर परा लाखपति बाइदेउ बा राज्यर वित्तीय घाटी जोरा मारिबलै कि रणनीति सरकाৰৰ हब बा राजह बृद्धिर जी बात या केनेको सरकारे मुकली करिब ए बर्षटोर एबोर प्रसंगय स्वाभाविकते यात स्थान पार सम्भावना आछे আজি বাজেট ৰাজ্যিক বাজেট বিয়লি 8 বজাত দাখিল হ'ব পুনৰ কৈছো দৰ্শকে এই মুহূৰ্তত আমি লৈ আহিছো বাজেট সম্পৰ্কীয় বহুখিনি খবৰ আৰু কাইলৈ বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰিবলগীয়া বাজেটক লৈ সাধাৰণ ৰাইজৰ বাৰু প্ৰত্যাশা কি সাধাৰণ ৰাইজে কি ভাবে বা তেওঁলোকৰ মনত সৰকাৰি তেওঁলোকক কি ধৰণে হকাহ দিব কি আছে কথাখিনি হে আমি কিছু ভাষ্য লাভ কৰিছিলো ইয়া কালি কিছু ভাষ্য আমি লৈছিলো হে আমি আগবঢ়াম পৰ্যায়ক্ৰমে আৰু আজিৰ দিনটো যেটো 8:30 বজাত ভাষ্য যেটো 8:30 বজাত আসলতে এই বাজেট দাখিল হ'বলৈ গৈ আছে আমি কিছু ভাষ্য আজিৰ দিনটো আজি পুৱাৰ ভাগৰ পৰা ল'বলৈ আমি যত্ন কৰিম বাজেট খনক লৈ সাধাৰণ ৰাইজৰ কি প্ৰত্যাশা আছে বাজেটে কি ধৰণে তেওঁলোকক হকাহ দিব মূলত যি সৰ্বসাধাৰণ শ্ৰেণী বা মধ্যবিত্ত শ্ৰেণীৰ বাবে কিবা বিশেষ হকাহ থাকিব নেকি বাজেটত কোনবোৰ সামগ্ৰীৰ দাম বা দামৰ ইফাল হিফাল হ'ব পাৰে বা তাত প্ৰভাৱ পৰিব পাৰে এই ধৰণৰ প্ৰসংগবোৰ বাজেটৰ লগে লগে স্বাভাৱিকতে আহে সাধাৰণ জনতাৰ মাজতো আশা প্ৰত্যাশা বহুখিনি আছে আৰু বিশেষকৈ আৰু কেইবাটাও দিশ এনেকুৱা ধৰণৰ যে সা শ্ৰমিকৰ বাবে কিবা নতুন কিবা ঘোষণা এই বাজেটত থাকিব পাৰে নেকি অৰুণোদয় আঁচনিৰ যি পৰিমাণ ধনৰ হেয়া বৃদ্ধি হ'ব পাৰে নেকি বা নতুন অৰুণোদয় আঁচনিত আৰু অধিক পৰিয়ালক সামৰি লোৱাৰ কিবা তেনেকুৱা ধৰণৰ লক্ষ্য লোৱা হ'ব পাৰে নেকি কৰ ব্যৱস্থাত কি সংশোধনী থাকিব পাৰে বাজেটত অৰুণোদয় আঁচনিক লৈ নতুন ঘোষণাৰ পৰা সা শ্ৰমিকৰ বাবে যদি কিবা নতুন ঘোষণা থাকে অৰুণোদয় আঁচনিৰ ধন বৃদ্ধিৰ প্ৰস্তাৱ ল'ব পাৰে নেকি বা ৰাজ্যৰ নতুন দলং পথ ঘোষণা হ'ব পাৰে নেকি সেয়া এটা দিশ নিবনুৱা সংস্থাপনৰ বাবে কি বাট মুকলি কৰিব বা বৈদ্যুতিক বাহনৰ বাবে তেনেকুৱা কিবা বিশেষ পদক্ষেপ এই বাজেটে ল'ব নেকি বাজাৰক লৈ আখানো কাই নকৰে সকলোৱে ভালে বস্তু বাড়ির দাম যে জুইসার দাম হয়েছে তাক আমি কম হওয়াটো আশা করো যেনেকে সরকারখন সকলে ভাল পাইছে আদরি লৈছে তেনেকে রাইজ সকল কম সকাহ দিলে ভাল আসলতে আমি মধ্যবিত্তবিলাকৰ আমার কাম নাই যিসকলে কাম করে খায় যিসকলে দিন হাজিরা কাজে লোক আছে হয় না নহয় মানে যিসকলে দিন হাজিরা করে খায় তেওঁলোকৰ কি বিলাই হব হয় না চাকৰিয়ালা দৰমহা বঢ়াইছে তেওঁলোকৰ ঠিকে আছে বাৰু কিন্তু আমার সর্বসাধারণ রাইজের কারণে হব লাগে মধ্যবিত্তখিনির কারণে হব লাগে সবতে মরণ আমার গতিকে এই বাজেটখন অলপ কম হলে সকলে সকাহ পোৱা ধৰণৰ বাজেট হলে ভাল পাব এতিয়া আমি এইটোৱে এছআৰএসটো কৈছে সেইটোৱে সেই কথাটোকে কৈছো সেইটোৱে কথা আমাৰ জনসাধাৰণৰ মানুহখিনিৰ কাৰণে অলপ হাৰাশি হয় আৰু স্যাৰ এই মানে যিটো ধৰ আমাৰ সমস্যা এইগিলা বস্তু দাম দৰ থেকে বাঢ়া দুটা হৈ আছে বস্তুবিলাকৰ সেইটোক লৈ আমি হেৰি কৰিছোঁ কিছুমান বস্তুৰ দাম বাঢ়িছে সেইটো এটা ধৰ হিচাপত থাকিলে ভাল আৰু ভাল হোৱাটো আশা কৰোঁ এতিয়া বস্তু বাহিনীটোৰ দাম চব বাঢ়ি আছে অলপ মানে ৰাইজে যাতে চলিব পাৰে সেই সুবিধা কৰি দিলে বেছি ভাল হয় আৰু আৰু তেওঁলোকৰ বাজেটটো হৈছে কি মানে কি এটা ভোটমুখী বাজেট হৈছে তেওঁলোকৰ এইটো ওটা বাজেটটো কমাবই লাগে আৰু হেতু আৰু দাম বস্তু বহুত দাম হৈছে আৰু কমলি ভাল হয় আৰু হেতুই আৰু সৰ্বসাধাৰণৰ যি আহা হেয়া যে বাজেটে যাতে কিছু হকাহ দিয়ে বয় বস্তুৰ দামৰ ক্ষেত্ৰত যাতে কিছু হকাহ আহে এই মুহূৰ্তত আমি পুনপটিয়াকৈ সংযুক্ত হৈছো বিধানসভা চৌহদৰ পৰা আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন বাজেট দাখিল হ'ব আজি 8:30 বজাত আজি বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট দাখিল কৰিব সাধাৰণ জনৰ মনৰ কিছু কথা আমি দাঙি ধৰিলো যে হকাহ হ'ব লাগে কিছু যাতে চলিব পৰাকৈ ৰাইজৰ হকাহ হয় হেয়া এটা তেওঁলোকৰ মনত কামনা কিন্তু এই বাজেট কেনেকুৱা হ'ব পাৰে নিৰ্বাচন সন্মুখত নিৰ্বাচনমুখী বাজেট হোৱাৰ সম্ভাৱনা অধিক বুলিয়ে চৰ্চিত হৈছে নিশ্চয়কৈ গিৰাশ্ৰী অসম বিধানসভাৰ আজি ষষ্ঠটো দিন আৰু ষষ্ঠ দিনৰ ৰাজ্যৰ চৰকাৰৰ বিত্তমন্ত্ৰী অজন্তা নেওগে সদনৰ মজিয়াত দাখিল কৰিব 2024-25ৰ বাজেট আৰু 2024-25ৰ বাজেটক লৈ সকলোৱে এই মুহূৰ্তত আশাবাদী আৰু সম্পূৰ্ণ আচলতে এই বাজেটত যেনেকৈ দেখিবলৈ পোৱা গৈছে ইয়াৰ পূৰ্বৰ বাজেটৰ কলেবৰ যথেষ্টখিনি বৃদ্ধি হৈছিল সেই ধৰণে জনতাক আশা আকাংক্ষা প্ৰদান কৰা হৈছিল আৰু বাজেটত যিসমূহ উল্লেখ থকা দিশসমূহ যদি সোয়া হয় তেতিয়া হলে অসমৰ জনমুখী উন্নয়নৰ দিশৰ বাতেৰে বাট বুলাৰ উদ্দেশ্যে সেই সমূহ আচৰি আৰু দেখিব পোৱা গৈছিল পৰিকল্পনা দেখিব পোৱা গৈছে গতিকে 2024-25 ৰ বাজেট কি ধৰণৰ হ'ব তাক লৈ ইতিমধ্যে বিভিন্ন ধৰণৰ চৰ্চা হোৱা দেখিব পোৱা গৈছে আৰু বিশেষভাৱে বিৰোধীয়ে এই মুহূৰ্তত উল্লেখ কৰিছে যে যেহেতুকে 24 ৰ লোকসভা নিৰ্বাচন সন্মুখত গতিকে 24 ৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত राज्य सरकार जेहेतुके केन्द्र बजेटो देखिब पोआ गयसे आरो हेइ धरणे राज्य सरकारार बजेटखन एक प्रकार निर्वाचनमुखी एखन बजेट आरो हिताधिकारी सृष्टिर लक्ष्यरे एइ बजेट प्रस्तुत करब बुली यथेष्टखिनि आशाबादी जदियोबा तेहेतकले हेइ धरणे उल्लेख करिसे बा हेइ धरणे अभियोग आनिसे किन्तु तार पिछतो देखिबले पोआ गयसे वित्तमन्त्री अजन्ता नेओगे दुदिन पूर्वे जी मन्तव्य संवाद माध्यमत आगबढाइसिले सर्वसाधारण राज्यक सकाह दियार उद्देश्ये जनमुखी एखन बजेट प्रस्तुत करार कारणे तेखेते চেষ্টা চলাইছে বুলি উল্লেখ কৰিছিল আৰু সেই ধৰণে আজি বাজেট দাখিল কৰিব বুলি কোৱা হৈছে গতিকে স্বাভাৱিকতে এই বাজেটত কোনবোৰ দিশ উন্মোচিত হয় হেয়া অত্যন্ত এই মুহূৰ্তত গুৰুত্বপূৰ্ণভাৱে বিবেচিত কৰা হৈছে গতিকে সকলোৱে এই মুহূৰ্তত আশাবাদী কিয়নো 8:30 বজাত সদনৰ মজিয়াত দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে কেইটামান বিশেষ বিন্দুৰ কথা যদি আমি উল্লেখ কৰো বা আপোনালৈ এই প্ৰশ্নটো আগবঢ়াই লৈ যাও অৰুণোদয় আঁচনি হেহতীয়াকৈ অৰুণোদয় আঁচনিয়ে যিমান পৰিয়ালক সামৰি লৈছে অৰুণোদয় আঁচনি আৰু অধিক পৰিয়ালক সামৰি ল'ব পৰাকৈ বা অৰুণোদয় আঁচনিৰ ধনৰ পৰিমাণ বৃদ্ধিৰ পৰা আৰম্ভ কৰি তেনেকুৱা ধৰণৰ কথা বতৰা থাকাৰ সম্ভাৱনা আছে নেকি এক নম্বৰ কথা লগতে আন্তঃগাঁথনিমূলক হয়তো নতুন দলং নতুন পথৰ হয়তো ঘোষণা হ'ব পাৰে দুই নম্বৰ তৃতীয়তে মাইক্ৰো ফাইনান্সৰ দিখত বা লাখপতি বাইদেউ তেনেকুৱা ধৰণৰ আঁচনিৰ ক্ষেত্ৰত হয়তো কিবা সিদ্ধান্ত লোৱা হ'ব পাৰে সেয়া অনুমান কৰিব পাৰি নেকি বলেন हे कथाखिनि কৈ থকা হৈছে যে যেহেতুকে ইয়াৰ পূৰ্বটো কিছুমান মন্তব্যত মুখ্যমন্ত্ৰী গৰাকী দেখিব পোৱা গৈছে বিশেষকৈ অৰুণোদয় আঁচনিৰ মাসুল বা অৰুণোদয় আঁচনিৰ মাননি কিছু পৰিমাণে বৃদ্ধি কৰাৰ কথা উল্লেখ কৰা হৈছে ঠিক একেদৰে যদি সোৱা হয় অঙ্গনাবাদী কেন্দ্ৰৰ সমূহৰ থকা সেই সকল কৰ্মচাৰী দৰমহা বৃদ্ধিৰ কথাটো যথেষ্টখিনি আশাবাদী আৰু ঠিক একেদৰে যদি সোৱা হয় ৰন্ধন কৰ্মী সকলৰ যি মাহিলি মাননি সেই মাননিও 1000 টকাৰ পৰিৱৰ্তে 1500 টকা কৰাৰ কাৰণে এক প্ৰকাৰ প্ৰস্তাৱ চলোৱা বুলি উল্লেখ কৰা হৈছিল গতিকে বাজেটত হয়তো সেই বিষয়টো উল্লেখ হ'ব এক প্ৰকাৰ ক'ব পাৰি যে বৃহৎ সংখ্যক জনসাধাৰণক একগোট কৰা সেই ধৰণৰ প্ৰস্তাৱসমূহৰ ক্ষেত্ৰত হয়তো এই বাজেটে বহু পৰিমাণে শুব আৰু আপুনি কোৱাৰ ধৰণে দলং বা অন্যান্য বাটপথসমূহৰ নিৰ্মাণৰ ক্ষেত্ৰত যদি সোৱা হয় শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰত দুদিন পূৰ্বে মুখ্যমন্ত্ৰী গৰাকীয়ে হাইস্কুল শিক্ষাসমূহৰ অধিক তাৰ আন্তঃগাঁথনি নিৰ্মাণৰ ক্ষেত্ৰৰ কথা কোৱা হৈছে গতিকে সেই দিশসমূহ সোৱা হ'ব ঠিক আছে प्राथमिक स्वास्थ्य केन्द्र समूहर क्षेत्र उन्नयन प्राथमिक स्वास्थ्य केन्द्र समूहत अत्यंत गुरुत्वपूर्ण किसान हा सुविधार कथा এই দিশসমূহে হয়তো বাজেটত স্পর্শ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আপুনি কোৱাৰ ধৰণে বলেন দুটা অন্যতম গুৰুত্বপূৰ্ণ যি খণ্ড শিক্ষা আৰু স্বাস্থ্য কেন্দ্ৰ কৰি আমি বিগত সময়ছটো দেখিছো যে বহুপুৰ তেনেকুৱা আঁচনি ঘোষণা কৰা হৈছে বা নতুন নীতি অৱলম্বন কৰা হৈছে এই শিক্ষাৰ খণ্ডৰ সৰ্বাংগীন উন্নয়নৰ বাবে বা আন্তঃগাঁথনি নিৰ্মাণৰ পৰা আৰম্ভ কৰি বা একে ধৰণে স্বাস্থ্য খণ্ডটো নতুন মেডিকেল কলেজৰ আমি দেখিছো যথেষ্টখিনি মেডিকেল কলেজ হৈছে কিন্তু তাৰ লগতেও प्राथमिक किसु केन्द्रर आंतगाथनिर पर आरम्भ करे एनुका प्रसंगबोर सदा आमी देखा पाऊ हे धৰণৰ দিখত হয়তো কিছু গুৰুত্ব দিয়া হ'ব পাৰে বা ৰাইজৰ মনত আশা থাকিব পাৰে যে এই দুটা বিষয়ক লৈ অধিক গুৰুত্ব যাতে দিয়া হওক চৰকাৰৰ ফালৰ পৰা निश्चय प्राथमिक स्वास्थ्य खण्डर समूहर क्षेत्र যথেষ্টখিনি ইয়াত সম্ভাৱনা আছে আৰু একে ধৰণে দেখিব পোৱা গৈছে যে তাত পৰীক্ষা কৰাৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাসমূহ যদি চাই অত্যন্ত এই মুহূৰ্তত অসমত নিম্ন স্তৰত বা এফআৰইউ সমূহৰ যদি অৱস্থা সোৱা হয় তেতিয়া হলে আন্তঃগাঁথনি কৰবাত যদি নিৰ্মাণ হৈছে কৰবাত সেই ধৰণে আচলতে পৰীক্ষাগাৰ সমূহৰ অভাৱ আছে গতিকে সেই সমূহৰ মানদণ্ড পৰ্যায়ক্ৰমে এতিয়া উন্নয়ন কৰিব পাৰে নেকি কাৰণ পূৰ্বতে দেখিবলৈ পোৱা গৈছিল সেই ধৰণে এটা পৰিকল্পনা ৰচনা হৈছিল আৰু সেই পৰিকল্পনাৰ আধাৰতে দেখিব পোৱা গৈছিল স্বাস্থ্য খণ্ডৰ উন্নয়নৰ কথা কোৱা হৈছিল গতিকে হয়তো বাজেটত সেই দিশসমূহে চাব আৰু একেদৰে যদি সোৱা হয় তেতিয়া হলে দেখিবলৈ পোৱা গৈছে যে আইন মহাবিদ্যালয় স্থাপনৰ কথাৰ পৰা আৰম্ভ কৰি দক্ষতা বিকাশৰ কেন্দ্ৰসমূহ আইটিআই স্থাপনৰ কথা উল্লেখ আছিল গতিকে সেই দিশসমূহ অত্যন্ত গুৰুত্বপূৰ্ণ হৈ পৰিছে মূলত যদি সোৱা হয় স্বাস্থ্য শিক্ষা আৰু আনফালে যদি সোৱা হয় আন্তঃগাঁথনিৰ কাৰণে বাটপথ নিৰ্মাণ এই দিশসমূহত অত্যন্তভাৱে হয়তো বাজেটত গুৰুত্ব থাকিব কাৰণ যদিওবা বিৰোধীয়ে সমালোচনা ইতিমধ্যে কৰিছে তেখেতসকলে যদিওবা বাজেট প্ৰকাশ হোৱা নাই কিন্তু বাজেট দাখিলৰ পূৰ্বেই তেখেতসকলে সমালোচনা কৰিছে যে এই বাজেটখন এখন কিছু পৰিমাণে হলেও 2024 এৰ নিৰ্বাচন কেন্দ্ৰিক নিৰ্বাচনমুখী বাজেট হব পাৰে বলি বিৰোধীৰ হে মন্তব্য অকনমান ৰক আমি আপোনাৰ ওচৰলৈ পুনৰবাৰ আহি আছো বলেন সাধাৰণ ৰাইজৰ মনত কি আছে আমি সাধাৰণ ৰাইজৰ ভাইছ কিছু আমি ইতিমধ্যে আগবঢ়াইছো আকৌ তেনেকুৱা কিছু ভাইছ আমি গহপুৰৰ পৰা লাভ কৰিছো আমি হে আগবঢ়াম তেওঁলোকে মনত এই মুহূৰ্তত বাজেটক লৈ কি ধৰণৰ আশা আছে কি ধৰণৰ প্ৰত্যাশা আছে আগবঢ়াইছো প্ৰথমে ভাইছ বাজেটখন ইতিয়া মানে কি বৰ্তমান সৰকাৰে যিখিনি মানে কাম কৰি আছে বাজেটটো যিখিনি বাজেটৰ জৰিয়তে কামখিনি কৰি আছে লৈছে তেওঁলোক আগতে মানে যোৱা বিগত যিখিনি বৰ্ষত যিকিটা বাজেট লৈছে সেইখিনি বাজেটত আমাৰ জনসাধাৰণৰ কিছুমান অসুবিধা হৈ পৰিছে ধৰিলে কিছুমান অত্যাৱশ্যক সামগ্ৰী কিছুমান আমাৰ ট্যাক্সবিলাক বেছিকৈ আহি পৰিছে গতিকে সেইখিনি তকমান সৰকাৰে চাব লাগে যেহেতু আমাৰ গণতন্ত্ৰ আমি নাগৰিক হিচাপে আমি গণতন্ত্ৰৰ দ্বাৰা আৰু গণতন্ত্ৰৰ মানে ৰাইজৰ হৈ পেলাই বা ৰাইজৰ দ্বাৰা আমাৰ পৰিচালিত আমাৰ সৰকাৰ গতিকে সৰকাৰখনে যদি ৰাইজৰ হৈ পেলাই যদি কাম যদি নকৰে ৰাইজৰ যদি হাৰাশাস্তিমূলক যদি যিবিলাক বাজেটৰ যিবিলাক ধৰণৰ আপোনাৰ আহে বিভিন্ন ধৰণৰ ট্যাক্সবিলাক আহে গতিকে সেইবিলাক অলপ ৰেহাই কৰি চাব লাগে মোৰ মতে আমাৰ বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছে তেখেতৰ সৰ্বজন বিদিত তেখেতে গোটেইখিনি অলৰাউণ্ডাৰ গোটেই বিষয়খিনি জানে ৰাইজৰ সুবিধা অসুবিধাখিনি তেওঁ জানে গলে ৰাইজৰ অসুবিধাখিনি তেওঁলোকে যদি চাই পেলাই যে বাজেটখন যদি প্ৰিপেয়াৰ যদি কৰে তেতিয়াহলে আমাৰ কাৰণে জনসাধাৰণৰ মানে এটা ভাল এটা হেৰি এটা হ'ব যে জনসাধাৰণৰ সুখ দুখ সকলোখিনি উপলব্ধি কৰিব পাৰে আৰু লগতে ৰাইজে এই কথাও ৰাইজৰ জ্ঞাত যে অহা কালিলৈ যিখন বাজেট দাখিল কৰিবলগীয়া আছে এই বাজেটখনে অসমৰ জনসাধাৰণৰ উপকৃত হোৱাকৈ সকলোৰে দুখিয়া দৰিদ্ৰ সকলো ৰাইজক সামৰি লোৱাকে এখন ৰাইজৰ হিতাকাংক্ষী বাজেট দাখিল কৰিব বুলি আমি আশাবাদী এনে সৰ্বসাধাৰণ হিসাবে আমি বাজেটত হিটোই বিচাৰো যে প্ৰথম কথাটো আমাৰ জেনাৰেল জনখিনি মানে বস্তু বাহানিৰ দাম বিলাক হেখিনি অকমান কম হৈ যাব লাগে কাৰণ আমি দিনক দিনে চাই আছো যে ঘৰুৱা সিলিন্ডাৰ পৰা লয় আপোনালোকৰ আমাৰ কসমেটিকৰ আপুনি কসমেটিকে লওক নে ঘৰুৱা জনখিনি গ্ৰ'চাৰী আইটেমস হেখিনিকে ধৰিব নে সিলিন্ডাৰকে ধৰিব দিনক দিনে ইমান দিন বাঢ়ি বাঢ়ি গৈ আছে মানে হেতু যিমান সোনকালে মানে কমি আহে তো আমাৰ সুবিধা কাৰণে ভাল হ'ব যোনবিলাক দুখীয়া বিলাকৰ কাৰণে বহুত মিডল ক্লাছ মানুহৰ বিলাকৰ কাৰণে বহুত বেছিকে প্ৰব্লেম হয় নহৰুৰ পৰা লয় হাক পাছলৈখিনি বাহিৰে লাহে লাহেকে বাঢ়ি বাঢ়ি গৈ আছে তে হেখিনি যদি কমি যায় তেতিয়া হলে আমাৰ কাৰণে সুবিধা হ'ব আৰু বেছি কেৰামান ভাইছ আমি আগবঢ়ালো ইয়াৰ পূৰ্বে আমি কিছু ভাইছ আগবঢ়াইছিলো বলেন এই ভাইছৰ পৰা এটা অনুমান কৰিব পাৰি যে সৰ্বসাধাৰণৰ মনত যিখিনি কথা আছে যে তেওঁলোকৰ যেতে চলাফুৰাৰ বাবে যেতে হকা হক যেতে কঠিন হৈ নাথাকক এই বয়বস্তুৰ দামৰ পৰা আৰম্ভ কৰি যিখিনি ঘৰুৱা বাজেট সেই তাতে যেতে এই বাজেটে প্ৰভাৱ পেলাই কিছু হকা দিয়ে তাত গুৰুত্ব দিবলৈ এক প্ৰকাৰ তেওঁলোকৰ সৰকাৰৰ প্ৰতি আহ্বান বা তেওঁলোকৰ মনৰ হেখিনি কথা বা আহা সৰকাৰৰ প্ৰতি যে সৰকাৰে এই দিপুৰত চাব বয়বস্তুৰ দাম আছে লগতে আন এটা দিশ নিবনুৱা সংস্থাপনৰ দিশটো খুব গুৰুত্বপূৰ্ণ অত্যন্ত জনসাধারণ এই মূলত আশাবাদী যে বিশেষভাবে যে অত্যাবশ্যক খাদ্য সামগ্রীর মূল্য বৃদ্ধির সেই প্রভাবে আসলে জুৰুলা কৰিছে সৰ্বসাধাৰণ জনতাক আৰ সেই ধৰনেৰ আসলে সেই সমূহেৰ যাতে সৰ্বসাধাৰণ লোক ৰেহাই পায় তাৰ প্ৰতি তেখেতসকলৰ সেই ধৰনেৰ আশা কৰিছে যে সৰ্বসাধাৰণেৰ কাৰণে এইখন বাজেট হোক তাত যি ধৰনেৰ বাজেটত কৰকাটাল আছে সেই সমূহৰ পৰিৱৰ্তে তাত পৰিৱৰ্তে জনতাক সকাহ দিয়ক আৰু সেই ধৰনেৰ আশা কৰিছে আৰু একেদৰে আপুনি কোৱাৰ ধৰণে দ্বিতীয়টো কথা যদি আমি চাবলৈ যাওঁ তেতিয়াহলে দেখিবলৈ পোৱা গৈছে যে এই ধৰনেৰ কৰকাটাল সমূহে সময় যি জুৰুলা কৰিছে সেই তাৰ বিপৰীতে দেখিবলৈ পোৱা গৈছে যে সৰকাৰখনে সেই সমূহৰ ক্ষেত্ৰত বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিব গতিকে স্বাভাৱিকতে দেখিবলৈ পোৱা গৈছে সকলোৱে অধীৰ অপেক্ষাৰে এই মুহূৰ্তত অপেক্ষা কৰিছে সেই সময়খিনিলৈকে কাৰণ এই বাজেটত কোনবোৰ দিক সাধাৰণতে উল্লেখ কৰা হয় ইতিমধ্যে উল্লেখ কৰা হৈছে যে অঙ্গনবাড়ী কেন্দ্ৰসমূহৰ কৰ্মচাৰীৰ দৰমহাৰ ক্ষেত্ৰত কিছু হয়তো বৃদ্ধি হোৱাৰ সম্ভাৱনা থকাৰ সম্ভাৱনা আছে একেদৰে যদি চোৱা হয় তেতিয়াহলে দেখিব পোৱা গৈছে যে যিসকল শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে অৰুণোদয় আঁচনিৰ মাচুল বৃদ্ধিৰ কথা আহি পৰিছে গতিকে সেই সকলক হয়তো সকাহ দিয়াৰ সম্ভাৱনা আছে শিক্ষা স্বাস্থ্য ক্ষেত্ৰত অন্তৰ্গত সেই সমূহৰ আন্তৰ্গতিক উন্নয়নৰ দিশত হয়তো চৰকাৰে গুৰুত্ব দিব পাৰে অনুমান কৰিব পাৰি আমি আপুনি কোনোবা বিজেপিৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা কাৰোবাৰ সৈতে কথা পাতিছিল নেকি তেওঁলোকৰ কি ধৰণৰ আশা আছে চৰকাৰৰ পৰা বা তেওঁলোকে কি ভাবে বাজেটখন কেনেকুৱা হ'ব সক জোৱাকালি সময়ছোৱাত কথা পতা হৈছিল আৰু সেই ধৰণে তেখেতসকলে ক'ব বিচাৰে যে অত্যন্ত আশাবাদী আৰু পূৰ্বতকৈ হয়তো বাজেটত যথেষ্টখিনি ধনৰ পৰিমাণ বৃদ্ধি হ'ব বুলি তেখেতসকলে কোৱা হৈছে যে পূৰ্বত 1,07,000 কোটি টকাৰ যি বাজেট দাখিল কৰিছিল তাৰ পৰিৱৰ্তে এইবাৰৰ বাজেট কিছু পৰিমাণে বৃদ্ধি হ'ব বুলি কোৱা হৈছে আৰু দেখিব পোৱা গৈছে সেই ধৰণে আসলে বাজেটখনত দেখিব পোৱা গৈছে যে বিৰোধীয়ে কিন্তু এই বিষয়টো তেখেতসকলে এই ধৰণেও ক'ব বিচাৰিছে যে খাদ্য সামগ্ৰী অন্যান্য সামগ্ৰীৰ যিহেতুকে সকলোৰে মূল্য বৃদ্ধি ঘটিছে গটিকে তেনে অবস্থাত এই ধৰণৰ বাজেটৰ কলেবৰ হয়তো বৃদ্ধি হ'ব কিন্তু বাজেটৰ কলেবৰ বৃদ্ধি হলে উৎপাদনশীলতা বৃদ্ধি নহয় বা নিয়োগ সংস্থাপনৰ ক্ষেত্ৰত সেই ধৰণে আসলে সম্ভৱ নহয় কাৰণ দেখিব পোৱা গৈছে যে সকলোৰে সাৰিও পিনৰ পৰা দেখিবলৈ পোৱা গৈছে মূল্য বৃদ্ধি হৈছে আৰু সেই মূল্য বৃদ্ধিৰ দেখিবলৈ পোৱা গৈছে বাজেটটো এক প্ৰকাৰ তাৰ সেই ধৰণে আসলে বাজেটত নিৰ্ধাৰিত ধনৰ পৰিমাণ হয়তো বৃদ্ধি হৈছে কিন্তু হেয়াই আসলে এক কথা নহয় তাৰ সমান্তৰালভাৱে উদ্যোগ আৰু বাণিজ্যৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিব লাগিব আপুনি কোৱাৰ ধৰণে যে নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত নিবনুৱা সংস্থাপনৰ একমাত্ৰ যদি উপায় হয় তেতিয়া হলে হয়তো উদ্যোগ আৰু বাণিজ্যৰ ক্ষেত্ৰত চৰকাৰখনে অধিক গুৰুত্ব দিব লাগিব ইয়াৰ জৰিয়তে নিবনুৱা সমস্যাৰ দৰে এটা জ্বলন্ত সমস্যা এটা সমাধানৰ নতুন বাট মুকলি নিশ্চয়কৈ কৰিব পৰা যাব উদ্যোগ খণ্ডত কি থাকিব বলেন ইতিমধ্যে কৈছে উদ্যোগ খণ্ডত কি থাকিব পাৰে চৰকাৰৰ বা নতুন ইন্ডাষ্ট্ৰি স্থাপনৰ ক্ষেত্ৰত কিবা বিশেষ সিদ্ধান্ত থাকিব পাৰে নেকি চৰকাৰৰ দৃষ্টি নিবদ্ধ থাকিব আৰু বজাৰ বাজেট বলেন আমাৰ হৈতে থাকিব সংযুক্ত হয় পৰৱৰ্তী সময়ত পুনৰ আপোনাৰ ওচৰলৈ আহিম বলেন এই মুহূৰ্তত বিদায় লৈছো ধন্যবাদ আৰু আৰু বজাৰ লগে লগে এয়া জি সদনৰ মজিয়াত বিত্তমন্ত্ৰীয়ে দাখিল কৰিব বিত্তমন্ত্ৰী অজন্তা নেওগে বাজেট দাখিল কৰিব আজি গুটে দিন আমি বাজেট কেন্দ্ৰিক আমি অব্যাহত ৰাখিম পুনপটিয়া কাভাৰেজ পুনপটিয়া সম্প্ৰচাৰ এই মুহূৰ্তত এটা সবু বাণিজ্যিক বিৰতি বিৰতিৰ পিছতে অধিক খবৰ লৈ উভতিম